বৰ্তমান ব্ৰহ্মপুৰ নিয়ন্ত্ৰণ কক্ষৰ তৰফৰ মানে ইয়াৰ পৰা আমাৰ বৃহত্তৰ চলচলি পুৰণি গোদাম বামুণী আউনীআটি আৰু ভেৰ ভেৰ যি মহামৃত্যুঞ্জয় মন্দিৰ আছে সেই গোটেই এলেকাসমূহ আমাৰ এই নিয়ন্ত্ৰণ কক্ষৰ পৰা নিয়ন্ত্ৰিত হৈ আছিলে এই নিয়ন্ত্ৰিত হৈ থকাৰ ফলত আমাৰ ইয়াত আগতে পূৰ্বতে আমাৰ এই একেখিনি লাইনকে তিনিটা ফিডাৰ বিভক্ত হৈ আছিলে এতিয়া বৰ্তমান আমি এই তিনিটা ফিডাক আমি বিভক্ত কৰি পেলাই আমি আৰু এটা ফিডাৰ ব্যৱস্থা কৰিলোঁ সেই নতুন ফিডাৰটো আমাৰ নামকৰণ হৈ গ'ল চলচলি কিন্তু আমি পূৰ্বতে চলচলিৰ পৰা পৰিণামৰ পৰা চলি আছিলে আৰু মহামৃত্যুঞ্জয়ত আমাৰ পূৰ্বতে তাত আউনীআটিৰ লগত সংযোগ হৈ আছিলে আউনীআটি বা আমি তাক পৃথক কৰি পেলাই কেৱল এতিয়া মৃত্যুঞ্জয়টোক আমি ব্যক্তিগত হিচাপে মৃত্যুঞ্জয় ফিধাৰটো একদম সৰু ফিডাৰ কৰি দিয়া হ'ল আৰু মৃত্যুঞ্জয়ৰ লগত আমাৰ বিভিন্ন কানেক্টিভিটিৰ ব্যৱস্থা কৰা হ'ল যেনে আপোনাৰ যদি মৃত্যুঞ্জয় মন্দিৰত যদি কিবা লাইন বিজুগুটি হয় তেতিয়াহ'লে আমি ৰূপশিপা ব্যৱসায় ল'ব পাৰোঁ যদি আমাৰ পৰিণাম ফিধাৰত যদি আমাৰ বিজুগুটি হয় তেতিয়াহ'লে আমি চামগ্ৰী বা যি চামগ্ৰী কণ্ট্ৰল তাৰপৰা আমি ব্যসাৰ্ছ ল'ব পাৰোঁ যদি আমাৰ চলচলি ফিটা বেয়া হয় তেতিয়াহ'লে আমি পৰিণাম ফিটা বা ব্যসাৰ্জ ল'ব পাৰিম আৰু যদি আমাৰ পৰিণাম ফিটা বেয়া আমি চলচলিৰ পৰা বেকচাৰ্জ ল'ব পাৰিম বা যদি আমাৰ বেলেগ বা ৰূপহীফিডাৰ বেয়া হয় তেতিয়াহ'লে আমি ইয়াৰ পৰা হয় আমি মৃত্যুঞ্জয় পিঠা নহয় আমি পুৰণি গোদাম নহয় চলচলি আমি যিকোনো ফিডাৰৰ পৰা আমি বেক চাৰ্জ দিব পাৰিম আমি আগতকৈ আমি এই কামখিনি কৰাৰ বিনিময়ত আমাৰ এটাই আমাৰ লাভ হৈছে আমাৰ গ্ৰাহকসকলে সুবিধা গ্ৰাহকসকলে আগতকৈ কষ্ট কম ভুগিব আৰু যি আমাৰ বাৰিষা হ'লে আপোনাৰ সকলোৱে গম পায় বৰষুণ বতাহ বৰষুণ আমাৰ লাইনবিলাক অকণ ফলত আহে সেই ফলত আহিলে পূৰ্বতকৈ আমি ফলসমূহ বিচাৰি পোৱাত আমি খুব সঘনাই বিচাৰি পোৱাত আমাৰ সুবিধা হ'ব এইটো আমাৰ মূল আজি কাম হৈছে হয় মোৰ ওপৰত বক্তাই গোটেইখিনি কথা বোধ কৰোঁ কৈয়ে গৈছে এইটো আমি যোনটো আজি আমাৰ ইয়াত যোনটো কাম হ'ল যথেষ্ট ৰাইজৰ সুবিধাৰ কাৰণে বহুতখিনি লাভাব্বিত হ'ব এতিয়া ঠিক যেনেকৈ কৈছে আমাৰ চলচলিত পাৰ্ট আৰু পৌৰ্ণিগোদাম পাৰ্টটো যেতিয়া ছেপাৰেট হৈ গ'ল আগতে প্ৰব্লেমটো কি আছিলে যদি চলচলিত এডাল বাঁহ পৰে সেই বাঁহডালৰ কাৰণে গোটেই ফিডাৰটো ইণ্টাৰেপ্টেড হৈ যায় ইণ্টাৰেপ্টেড হোৱা মানে আমাৰ আপটো এইপিনে পৌৰ্ণিগোদামৰ পৰা আপুনি এতিয়ালৈকে মানুহে লাইন নাপায় অকল সেই বাহডালৰ কাৰণে তে এতিয়া কি হ'ল যদি তাত কিবা এটা ফল্ট হয় মানে আল্টিমেটলি লাইনত যদি এডাল বাঁহ পৰে ইলেভেন কে বি তে সেই পৰ্চনটো ছেপাৰেট হৈ যোৱাৰ কাৰণে কমচে কম আমাৰ আধা মানুহে লাইনটো পাই থাকিব আৰু লগতে আমাৰ যোনটো মহামৃত্যুঞ্জয় মন্দিৰৰ ফিডাৰৰ কথা কৈছোঁ এইটো এটা আল্টিমেটলি এটা ভি আই পি স্পটেই হৈ গৈছে তে তাত আমি এতিয়া আ আনটিৰাপ্টেড পাৱাৰ দিবৰ কাৰণে আমি সক্ষম হ'ম আৰু এটা ইয়াৰ পৰা আপোনাৰ আজি আমাৰ মৃত্যুঞ্জয় মন্দিৰ যোনটো আপুনি গম পায় মহামৃত্যুঞ্জয় মন্দিৰ অসমৰ এটা গৌৰৱ সেইটো কাৰণে আমি এটা ডেডিকেটেড ফিডাৰ এটা দিছোঁ আৰু আপোনাৰ পূৰ্ণিগুদাম যোনটো ফিডাৰ আছিলে পূৰ্ণিগুদাম ফিডাৰটো লাইন লেংকটো আমি কমাই দিছোঁ পূৰ্ণিগুদাম ফিডাৰটো আমাৰ পৃথকীকৰণ হ'ল এতিয়া চলচলি ফিডাৰ বেলেগ হৈ গ'ল আৰু পূৰ্ণিগোদাম টাউনৰ কাৰণে এটা ফিডাৰ বেলেগ হৈ গ'ল আগতে কি আছিলে আপোনাৰ চলচলি যদি ফল্ট হয় পূৰ্ণিগোদামৰ মানুহ লাইন নাপায় এতিয়া ৰে'ল লাইনৰ দুভাগে দুটা ফিডাৰ হৈ গ'ল চলচলিত যদি ফলটোৱে চলচলিৰ ফিডাৰটো বন্ধ থাকিব পূৰ্ণিগোদাম পূৰ্ণিগোদামৰ মানুহ লাইন পাই থাকিব আৰু পূৰ্ণিগোদামত যদি ফল তই চলচলি মানুহ লাইন পাই থাকিব আৰু মেইনলি হ'ল আমাৰ মৃত্যুঞ্জয় মন্দিৰ মৃত্যুঞ্জয় মন্দিৰটো আমাৰ হেৰি চেণ্টাৰ অফ মানে ইম্পৰটেঞ্চ ৰাখি আমি মৃত্যুঞ্জয় মন্দিৰ ফিডাৰটো আমি পৃথকীকৰণ কৰিছোঁ এতিয়া মৃত্যুঞ্জয় মন্দিৰ আগত আউনী আইটিৰ লগত যোগ হৈ আছিলে আউনী আইটীটোৰ মাজতে কেতিয়াবা ৰূপহীৰ পৰা দিব লাগে গম পাইছে সেইটো কাৰণে আমাৰ এতিয়া মৃত্যুঞ্জয় মন্দিৰটো আমি গোটেইটো পৃথকীকৰণ কৰি এতিয়া মৃত্যুঞ্জয় মন্দিৰৰ কাৰণে আমি ডেডিকেটেড পাৱাৰ ছাপ্লাই এতিয়াই দিব পাৰিম